আল্লাহু আকবার ইয়া আল্লাহ বর্তমান সময়ত চলি আছে পবিত্র রমজান মাহ আর এই পবিত্র রমজান মাহতেই মুসলমান সকলৰ অতিকৈ পবিত্ৰ বুলি পৰিচিত আল আকসা মসজিদত সংঘটিত হৈছে ভয়ংকৰ ঘটনা একাংশ ইছলাম ধৰ্মাৱলম্বী লোকে এই মসজিদটোত নামাজ আদা কৰি আছিল আৰু তেতিয়াই মসজিদৰ ভিতৰত প্ৰৱেশ কৰে ইজৰাইলী আৰক্ষী সম্পূৰ্ণ দৃশ্য আমি আপোনালোকক দেখুৱাব নোৱাৰো অতি ভয়ংকৰভাৱে নামাজ পঢ়ি থকা লোকৰ ওপৰত জঁপিয়াই পৰিল ইজৰাইলী আৰক্ষী তেওঁলোকক প্ৰহাৰ কৰা হ'ল চুচুৰাই মছজিদৰ পৰা বাহিৰ কৰি দিয়া হ'ল এইদৰে 300তকৈ অধিক পেলেষ্টাইনী নাগৰিকক ইজৰাইলৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আল আকসা মছজিদৰ ভিতৰত সৃষ্টি হ'ল যুদ্ধ সদৃশ পৰিৱেশ আৰু এই ঘটনাক লৈ এতিয়া বিশ্বত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া পবিত্ৰ ৰমজান মাহত মছজিদৰ ভিতৰত সোমাই কৰা এই কাৰ্যক বিভিন্ন দেশে গৰিহণা দিছে আৰবৰ দেশসমূহে অনুষ্ঠিত কৰিছে জৰুৰী বৈঠক আৰু ইজৰাইল চৰকাৰ তথা আৰক্ষীৰ বিৰুদ্ধে গৰিহণাৰ প্ৰস্তাৱ লৈছে ইফালে এই ঘটনাৰ পিছতে হামাছৰ তৰফৰ পৰা ইজৰাইললৈ নিক্ষেপ কৰা হৈছে ৰকেট মুঠৰ ওপৰত আল আকসা মছজিদত মুছলমান লোকক আক্ৰমণ কৰাৰ ঘটনাৰ পাছতেই ইজৰাইল আৰু পেলেষ্টাইনৰ উত্তেজনা পুনৰবাৰ বাঢ়িছে ইয়াৰ পূৰ্বেও আল আকসা মছজিদত বিভিন্ন সময়ত উত্তেজনাৰ সৃষ্টি হয় কিন্তু এইবাৰ ৰমজান মাহত এইদৰে নামাজ আদা কৰা লোকৰ ওপৰত জঁপিয়াই পৰা ঘটনাক সকলোৱে গৰিহণা দিছে ব্যুৰো ৰিপৰ্ট অসম লাইভ 24